ছাবস্ক্রাইব কৰিব মোৰ চেনেলটো আৰু নটিফিকেশ্যন বেলটো নাপাই দিব যাতে এনেকুৱা ধৰণৰ ভিডিঅ'ৰ নটিফিকেশ্যন সদায় পাই থাকে। হেল্ল' ফ্ৰেণ্ডছ, মই হ'লো মেহতাব, আপুনি দেখি আছে টাপ টুপ চেনেল। আজিৰ বিষয়টো হ'ল যে আমাৰ মোবাইল আমি কেনেকৈ আগতকৈ স্পীডত চাৰ্জ কৰিম বা আগতকৈ জলদি কেনেকৈ চাৰ্জ কৰিম, এক ঘণ্টাৰ ভিতৰত ফুল চাৰ্জ কেনেকৈ হ'ব আমাৰ মোবাইলটো। আমি বহুত কেতিয়াবা ক'ৰবাত যাব লাগে বা অতি সোনকালে আমাৰ মোবাইলটো ফুল চাৰ্জ কৰিব লাগে, আৰু আমি ফুল চাৰ্জ দিয়াতে আমাৰ যদি মোবাইলৰ ফুল চাৰ্জ ছাপৰ্ট নাথাকে তেতিয়াহ'লে 2-3 ঘণ্টাটো লাগি যায় ফুল চাৰ্জ হওঁতে। এই তিনিটা টিপছ মই ক'ম আপোনালোকৰ কাষত, যদি এই তিনিটা টিপছ ফ'ল' কৰে তেতিয়াহ'লে আপোনাৰ মোবাইল আগতকৈ 2 গুণ বেছি চাৰ্জ হ'ব, এইটো 100% ৱৰ্কিং মই প্ৰমাণ কৰিছোঁ। আৰু মই এনেকৈয়ে চাৰ্জ দিওঁ আপুনিও যদি, কথা হ'ল যে মই নতুন ইউটিউব খুলিছোঁ, তো মানে কথা কোৱা এনেকৈ এক্সপিৰিয়েঞ্চ নাই, তেতিয়াহে নতুন ইউটিউব খুলিলোঁ আৰু মোৰ গাঁৱৰ ভাষাটো আহি যায়, যদি ভুল ত্ৰুটি হয় ক্ষমা কৰি দিব। 1 নম্বৰ হ'ল যে আমাৰ যিটো চাৰ্জ দিয়াৰ আগতে আমাৰ যিটো ব্ৰাইটনেছ থাকে মোবাইলৰ, ব্ৰাইটনেছটো 0 কৰি দিব লাগিব। তাৰপিছত 2 নম্বৰ টিপছ হ'ল এৰোপ্লেন মোডত থ'ব লাগিব। যদি এৰোপ্লেন মোডত কৰি দিওঁ তাৰ তেতিয়াহ'লে আমাৰ চিমৰ নেটৱৰ্ক যিটো সেইটো বন্ধ হৈ যায় আৰু আমাৰ চাৰ্জটো বেছি লাহে লাহে বেছি হ'বলৈ ধৰে। আৰু 3 নম্বৰ ছেটিংটো হ'ল ছেটিঙত যাই অন কৰি দিব লাগিব। চিম্পলি মই দেখাই আছোঁ মানে কেনেকৈ অন কৰি দিব লাগে। তাৰপিছত আমি ছেটিঙত যাম, ছেটিঙত যোৱাৰ পিছত আমি এবাউট ফোনত যাই যদি শ্বাওমিৰ ফোন হয় তেতিয়াহ'লে মিউআই ভাৰ্চন বুলি থাকে, তাতে 7 বাৰ ক্লিক কৰিম, মানে ডেভেলপাৰ অপশ্যন অন কৰিম। আৰু যদি বেলেগ মোবাইল হয়, বেলেগ কোম্পানীৰ মোবাইল হয়, তেনেহ'লে ছিষ্টেম আপডেটত যাই, মানে এবাউট ফোনত যাই, তাতে বিল্ড নাম্বাৰ বুলি লিখা থাকে, তাতে চিম্পলি 7 বাৰ ক্লিক কৰে। ক্লিক কৰাৰ পিছতেই ডেভেলপাৰ অপশ্যন আহি যাব। ডেভেলপাৰ অপশ্যন ইয়াতে আহি যাব, ইয়াতে আহি ইয়াতে লাষ্টত ইয়াতে আহি যায় বেলেগ বেলেগ মোবাইলৰ। চ' আমিৰ ফোনত আহি যাব, ডেভেলপাৰ অপশ্যন আহে এডিশ্যনেল ছেটিঙত, তাতে গৈ চিম্পলি ডেভেলপাৰ অপশ্যনত ক্লিক কৰি তাৰপিছত দেখিব পাৰিব। ইয়াতে এটা অপশ্যন আছে, যিটো অপশ্যনটো হ'ল ছিলেক্ট ইউ এছ বি কনফিগ্ৰেশ্যন। ইয়াত ক্লিক কৰি চিম্পলি আমি ইয়াত লিখা আছে চাৰ্জিং বুলি চাৰ্জিঙত ইয়াত ক্লিক কৰি চিম্পলি আমি চাৰ্জিঙত ক্লিক কৰি দিম। যেতিয়া আমি মোবাইলটো চাৰ্জ দিয়াৰ পিছত আমি এই চাৰ্জিঙত ক্লিক কৰি থৈ দিম, তেতিয়া আপুনি দেখিব পাৰিব যে মোবাইলটো আগতকৈ কিমান বেছি চাৰ্জ হয়। যদি এই ভিডিঅ'টো ভাল লাগিল বা এই ভিডিঅ'টোৰ দ্বাৰাই আপোনাৰ কিবা উপকাৰ হ'ল, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোৰ ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইবটো কৰিবই, কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' মই সদায় লৈ আহি আছোঁ আৰু এনেকুৱা ধৰণৰ ভিডিঅ' মই সদায় আনিমেই।